হয় নিশ্চয়কৈ, শ্ৰী শ্ৰীকৃষ্ণৰ মহাৰাসলীলালৈ মাজত মাথো কেইটামান দিন, আৰু এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে যে প্ৰতিগৰাকী যুৱতী বা মহিলাই হওক বা প্ৰতিগৰাকী অসমীয়া প্ৰতিগৰাকী ৰাইজেই হওক, দেখিবলৈ পোৱা গৈছে যে ৰাসৰ আখৰাত সকলো ব্যস্ত হৈ পৰিছে। দুটাকৈ বছৰ কোভিডে সকলো উৎসৱ ম্লান কৰি দিয়াৰ পাছত এইবাৰ দেখিবলৈ পোৱা গৈছে যে দুগুণ উৎসাহ দেখিবলৈ পোৱা গৈছে ৰাজ্যবাসীৰ মনত, আৰু ৰাজ্যবাসীয়ে এইবাৰ অতি উৎসাহেৰে এইবাৰ পালন কৰিব শ্ৰী শ্ৰীকৃষ্ণৰ মহাৰাসলীলা। আৰু মই বৰ্তমান উপস্থিত আছোঁ আৰু ক'ব লাগিব যে শ্ৰী শ্ৰীকৃষ্ণৰ মহাৰাসলীলা উপলক্ষে যিহেতু ব্যস্ত হৈ পৰে খনিকৰসকল আছে, তাৰ লগত জড়িত থকা খনিকসকল বা দেশ ভাণ্ডাৰ যিসকল স্বত্বাধিকাৰী আছে সকলো ব্যস্ত হৈ পৰে। আৰু মই বৰ্তমান উপস্থিত আছোঁ চামগুৰিৰ শিঙীয়া মাজৰাতি অঞ্চলত, মই বৰ্তমান উপস্থিত আছোঁ। দেখিবলৈ পোৱা গৈছে যে এই বৃহত্তৰ অঞ্চলৰ এজন যি খনিকৰৰ লগতে এজন দেশ ভাণ্ডাৰ এজন স্বত্বাধিকাৰী এতিয়া ব্যস্ত হৈ পৰিছে, তেওঁ যি ড্ৰেছ বা পোচাক চিলোৱাত এতিয়া ব্যস্ত হৈ পৰিছে। আমি পোনে পোনে আমি সেই ভিতৰলৈ সেই পৰিৱেশ মই অসম লাইভ 24 দৰ্শকক দেখুৱাব বিচাৰিছোঁ। আৰু মই ইতিমধ্যে কৈছোঁৱেই যে শ্ৰী শ্ৰীকৃষ্ণৰ মহাৰাসলীলালৈ মাজত মাথো কেইটামান দিন, আৰু এতিয়া ৰাসলীলাৰ উপলক্ষে এতিয়া সকলো ব্যস্ত হৈ পৰিছে, ৰাসৰ আখৰাত ব্যস্ত হৈ পৰিছে, যি মাজুলীকে আদি কৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ৰাসৰ আখৰাত সকলো ব্যস্ত হৈ পৰিছে। আৰু সকলো তাৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে যে যি এই ৰাসৰ বা ৰাস ভাওনাৰ লগত জড়িত থকা যিসকল খনিকৰ আছে, যিসকল ড্ৰেছ পোচাকৰ যিসকল ভাণ্ডাৰ যিসকল স্বত্বাধিকাৰী আছে সকলো এতিয়া ব্যস্ত হৈ পৰিছে। আমি পোনপ্ৰথমে আমি দেখুৱাই আছোঁ অসম লাইভ 24 দৰ্শকক, মই কৈছোঁ যে চামগুৰিৰ শিঙীয়া মাজুৱাটি অঞ্চলৰ এই বৃহত্তৰ অঞ্চলৰ এজন খনিকৰ তথা এজন ড্ৰেছ ভাণ্ডাৰ এজন স্বত্বাধিকাৰী এতিয়া ব্যস্ত হৈ আছে তেওঁ ড্ৰেছ পোচাক চিলাই কৰাত। মই পোনপ্ৰথমে তেওঁৰ ওচৰলৈ যাব বিচাৰিছোঁ। মই আপোনাৰ নামটো দাদা জানিব বিচাৰিছোঁ। মোৰ নামটো শ্ৰী পুলিন বৰা। হয়, গাঁওখনৰ নামটো আমাৰ শিঙীয়া মাজুৱাটি বুলি কয়। দেখিবলৈ পোৱা গৈছে এতিয়া ৰাসলৈ যিহেতু বেছিদিন নাই, এতিয়া দুগুণ উৎসাহ দেখিবলৈ পোৱা গৈছে খনিকৰে হওক বা ৰাসৰ আখৰাত যুৱতী মহিলাসকল সকলো এতিয়া ব্যস্ত হৈ পৰিছে, কি ক'ব? এতিয়াতো লকডাউনৰ পৰা এতিয়া আজৰি পাইছে মানুহখিনিয়ে, বহুত উৎসাহ পাইছে। যোৱা বছৰ এইবছৰ বহুত ৰাস পাতিছে, সেইকাৰণে আমাৰ ভালো লাগিছে। আৰু কিছুমান ধৰ্মীয় অনুষ্ঠানবিলাকো হৈছে, সেইটো কাৰণে ভাল লাগিছে। কিমান বছৰৰ লগত আপুনি জড়িত হৈ আছে এইটো? 15-16 বছৰ হৈ গ'ল। আপুনি ড্ৰেছ ভাণ্ডাৰ খনিকৰ সকলো? খনিকৰটো মই বহুত সৰুৰে পৰাই কৰা, ড্ৰেছ কিনা 15-16 বছৰমান হৈ গ'ল। কি ক'ব, যিহেতু আপোনালোকে এইবাৰ ৰাসৰ কিমানমান আহিছে বৰ্তমানলৈকে? বৰ্তমান এতিয়ালৈকে মোৰ 18টা ভাড়া আহিছে, জুৰীয়া, কাৰ্বি আলং। কিমান দূৰলৈকে যায়? কাৰ্বি আলং, জুৰীয়া, এনেতো মই পাৰ্টিৰ লগত ডিব্ৰুগড়, নলবাৰী, এনে নলবাৰীও আছে আমাৰ এইবাৰ ভাড়া। নতুন নতুন ড্ৰেছ আহিছেনে পোচাক এবাৰ? নতুন এয়া বনোৱা হৈছে, এয়া আছে, দেখিছে চাগে এইবিলাক। কিমানৰ পৰা ষ্টাৰ্ট হয় এইসমূহ দৰদাম? এইটো এটা ড্ৰেছ আপোনাৰ যিটো এক নম্বৰ কৃষ্ণ ড্ৰেছটো 3,500, তেনেকৈ আৰম্ভ হয়, একেবাৰে গাঁঠি নোখোলা ড্ৰেছটো মানে। আধুনিক প্ৰযুক্তিৰ আধুনিকীকৰণ কৰাৰ কিবা পোচাকসমূহ আহিছে নেকি? আহিছে, ইয়াতে আছে। সেইসমূহ কিমানৰ পৰা ষ্টাৰ্ট? এইটো 3,500 টকা দিব পাৰি, তাতকৈ নোৱাৰি তলত দিব। বস্তু বহুত দাম বাঢ়ি গ'ল, GST লাগে, এতিয়া বহুত দাম বাঢ়িছে মানে। যিহেতু আপুনি যিহেতু দৰদামৰ কথা উল্লেখ কৰিছে, যিহেতু আপোনালোকৰ মূল্য বৃদ্ধি যথেষ্টখিনি হৈছে, তাৰ সন্দৰ্ভত আপোনালোকৰ কিছু সমস্যাৰ সন্মুখীন হৈছে? সমস্যাটো হৈছে, এতিয়া মূল্য বৃদ্ধি হোৱাৰ কাৰণেতো এটা ড্ৰেছ আমি 3,500 টকা ভাড়া দিবলগীয়া হৈছে, বস্তু বহুত দাম বাঢ়িছে। আৰু পেইণ্টৰ বস্তুটো মানে যিটো যোৱা বা BC পাউডাৰ বুলি কয় সেইটো 220 টকা কিনিছোঁ, এইবাৰ 400 টকা কিনিবলগীয়া হৈছে। এতিয়া সেইকাৰণে আমি আগত যেতিয়া এখন ৰাস 2,000 টকাত মাৰোঁ পেইণ্টৰ, এতিয়া এবাৰ 3,000 টকা মাৰিবলগীয়া হৈছে। বহুত অসুবিধা হয়, ৰাইজেও অসুবিধা হৈছে, আমাৰো অসুবিধা হৈছে। সেই অনুপাতে ৰাইজে আপোনালোকক দিয়েনে? নিদিলেওতো উপায় নাই, দিবলগীয়া বাধ্যত হৈছে। এতিয়া ৰাইজেও দেখিয়ে আছে বস্তু দাম বাঢ়িছে, সেইকাৰণে সমস্যাবোৰ বহুত দিগদাৰ হৈছে। চৰকাৰে মানে অকণ মূল্য বৃদ্ধিটো কমাব লাগে বস্তুৰ। হয়, নিশ্চয়কৈ ক'ব লাগিব যে আপোনালোকৰ দৰে অসমৰ বিভিন্ন প্ৰান্তত খনিকৰ আছে বা এনেকুৱা ধৰণৰ পোচাক ভাণ্ডাৰ স্বত্বাধিকাৰীসকল আছে, মূল্য বৃদ্ধি হৈ আপোনালোক যথেষ্ট সমস্যাৰ সন্মুখীন পৰে। এই সন্দৰ্ভত আপোনালোকে চৰকাৰে কি আহ্বান জনাব? চৰকাৰেতো এতিয়া কি আৰু, মূল্য বৃদ্ধি কৰাই আছে, আমি বহুত সমস্যাত পৰিছোঁ। যিখিনি বস্তু বনাব লাগে বা যিখিনি আনিব লাগে আমি আনিব পৰা নাই, সেইকাৰণে চৰকাৰে অলপ মূল্য বৃদ্ধিটো কমালে আমাৰ সমস্যাটো ভাল হ'ব। গোটেই বছৰ জুৰি আপোনালোকে হয়তো এইসমূহৰ লগত জড়িত হৈ থাকিব নোৱাৰে, খুব বেছি বা এমাহ বা দুমাহ আপোনালোক জড়িত হৈ থাকিব পাৰে, কেনেদৰে চলে আপোনালোক? এই জীৱিকাৰ লগতে আপোনালোক জড়িত নেকি?
আমি এইটো জড়িত আছোঁ আৰু ভাওনা চাওনা ওলাই থাকে, তাৰপিছত এনেই এইটো কাম নাথাকিলে আমি বেলেগ কামো কৰোঁ, এয়া বনায়ো থাকোঁ, এইটো তেনেকৈ চলি থাকোঁ আৰু। আপুনি এতিয়া পোচাক চিলাই আছে? অঁ, এতিয়া পোচাক চিলাই আছোঁ, নতুন নতুন পোচাক চিলাইছোঁ। নহয়, চিলাইছোঁ। ক'ৰ পৰা আনে বস্তুখিনি? মই যোৰহাটৰ পৰা আনো। যোৰহাটৰ পৰা। হয়, নিশ্চয়কৈ ইতিমধ্যে আমি অসম লাইভ 24 দৰ্শকক দেখুৱাইছোঁ। এয়া হৈছে চামগুৰিৰ শিঙীয়া মাজুৱাটী অঞ্চলৰ এজন পুলিন বৰাই এতিয়া পোচাক চিলোৱাত ব্যস্ত হৈ পৰিছে। মই অসম লাইভ 24 দৰ্শকক দেখাইছোঁ। এয়া হৈছে যিহেতু কৈছোঁ যে শ্ৰী শ্ৰীকৃষ্ণৰ মহাৰাসলীলালৈ মাজত আৰু বেছিদিন নাই, এতিয়া সকলো ব্যস্ত হৈ পৰিছে। ৰাসৰ আখৰাতে হওক বা খনিকৰ সকল ব্যস্ত হৈ পৰিছে, তেওঁলোকৰ নতুন নতুন প্ৰযুক্তিৰ বাবে যিহেতু আধুনিকীকৰণ হৈ আহিছে। আজিকে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ৰাসেই হওক বা ভাওনাই হওক আজিৰ দিনত এক আধুনিকীকৰণ বুলি ক'ব লাগিব। আৰু এতিয়া আধুনিকীকৰণৰ পোচাক চিলোৱাত এতিয়া ব্যস্ত হৈ পৰিছে খনিকৰসকল। আৰু আমি অসম লাইভ 24 দৰ্শকক দেখুৱাইছোঁ চামগুৰিৰ পৰা এতিয়া ৰাস, আমি পৰৱৰ্তী সময়ত ৰাসৰ বিভিন্ন আখৰাথলীৰ পৰা আমি আখৰাৰ দৃশ্য দেখুৱাই থাকিম। আৰু এনেদৰে যিসমূহ ৰাজ্যৰ যিসমূহ পোচাক ভাণ্ডাৰ স্বত্বাধিকাৰী আছে বা খনিকৰসকল আছে, তেওঁলোকৰো দৃশ্য আমি দেখুৱাই থাকিম।